Hello dear students, welcome to Smart School Northeast. Start কৰিবলৈ সো আজি আমাৰ ক্লাছটো ইংৰাজীৰ আমি আজি চাবলৈ গৈ আছো আমাৰ পাঠ্যক্ৰমৰ A Letter to God এই যোনটো ষ্টৰী আমি পঢ়িছিলো ৰিসেন্ট ক্লাছটোত সেই ক্লাছটোত আমি গোটেই চ্যাপ্টাৰটো বুজিছো লেঞ্চো the postmaster the employees at the post office গোটেই ষ্টৰীটো আমি বুজি পাইছো the letter to God right লেঞ্চৰ পৰিস্থিতিটো কি আছিল তেওঁ চিঠিটো লিখোতে the irony in the story গোটেইখিনি আমি ডিসকাস কৰিছো now today we are taking a look at the important questions and answers related to this chapter so আজি আমি চাবলৈ গৈ আছো কি গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি উত্তৰ দিবলগীয়া হ'ব এই চ্যাপ্টাৰটোৰ লগত ৰিলেটেড আৰু কেনেকৈ আমি আনসাৰ্সবোৰ গঠন কৰিম ইংৰাজীত কেনেকৈ আমি সুন্দৰভাৱে ইংলিশত আমি আনসাৰ্সবোৰ লিখিম এই গোটেইখিনি আজিৰ এই চ্যাপ্টাৰটোৰ আজি এই ক্লাছটোত আমি চাম so let's get started with the class let's take a look first at some of the shorter objective type questions and answers first আমি কেইটামান short objective Q&A চাইলো এইকেইটা আমি সলভ কৰিলো just 1 mark 2 marks for questions কিছুমান যত আপোনালোকে quick 1 line 2 line answers দিবলৈ পাৰিব so first question a question to solve what was Lencho's main concern in a letter to God a letter to God গল্পটোত লেঞ্চৰ মুখ্য চিন্তা কি হক লৈ আছিল so এইটো question যদি আহে আমাৰ আনসাৰটো এনেকুৱা ধৰণৰ হ'ব we have to talk about what was Lencho worried about হেতু কথা সুধিছে তো so মই এইটো উত্তৰ দিম যে Lencho's main concern was the destruction of his crops by hailstorm right এটা যদি মেজৰ চিন্তা আছিল the destruction of his crops কিহৰ কাৰণে hailstormৰ কাৰণে right শিলাবৃষ্টিৰ বাবে তেওঁৰ খেতি বাতিখিনি নষ্ট হোৱাটো তেওঁৰ চিন্তা আছিল he worried about how his family would survive through without the harvest right next চিন্তা যদি এটো হৈ যায় তেতিয়া how would his family survive এইটো চিন্তা আছিল মেইন এই দুটা বস্তু আমি হাইলাইট কৰিম the destruction of his crops and subsequently তাৰ মানে হেতুৰ পৰিণতি হিচাপে যোনটো প্ৰবলেম বা যোনটো স্ট্ৰাগল ফেস কৰিব তেওঁৰ পৰিয়ালৰ লোকে সেই বস্তু দুটা ইয়াতে আমি হাইলাইট কৰিম সো লেঞ্চৰ মুখ্য চিন্তা কি হক লৈ আছিল বৰষুণৰ ফলত তেওঁৰ খেতি ধ্বংস হোৱা এটো চিন্তা আছিল তেওঁৰ আৰু তেওঁৰ চিন্তাত আছিল এটুক লৈ যে তেওঁৰ পৰিয়ালটোৱে কেনেকৈ উদ্ভিন্ন হ'ব লাগিব ঠিক আছে সো এই বস্তুটো তেওঁৰ চিন্তা আছিল এই দুটা পইণ্টস আপোনালোকে শৰ্ট কে মনত ৰাখিব আৰু এই দুটা পইণ্টস এনেকুৱা কোৱেশ্চন আহিলে আনসাৰটো দিব নেক্সট লেটস টেক আ লুক এট দ্য সেকেন্ড কোৱেশ্চন how did Lencho react after his crops were destroyed যেতিয়া তেওঁৰ খেতিত একচুয়ালি তেওঁৰ ভয় যোনটো আছিল সেই ভয়টো প্ৰতিফলিত হ'ল in a way his fears came to life আমি ইংৰাজীত ক'বলৈ গ'লে his fears came to life তাৰ মানে তেওঁ যোনটো চিন্তা কৰিছিল যোনটো ভয় কৰিছিল হেতু ট্ৰু হৈ গ'ল হেতু সঁচা প্ৰুভ হৈ গ'ল so therefore ইয়াতে what would you say যে once হেতু হৈ গ'ল তেওঁ ভবা কথাটো সঁচা হৈ গ'ল ভয়টো এক ধৰণে আপোনাৰ দিঠকত পৰিণত হৈ গ'ল so তেওঁৰ খেতি ধ্বংস হোৱাৰ পিছত লেঞ্চো কেনেকৈ প্ৰতিক্ৰিয়া দেখাইছিল কি প্ৰতিক্ৰিয়া দেখাইছিল what was his reaction how did Lencho react that is the question so আমি লিখিব লাগিব লেঞ্চৰ কি অনুভূতি আবেগ আহিছিল হেতু পৰিস্থিতিত so let's see what can we can write it as say after his crops were destroyed etu more answer after his crops were destroyed Lencho was deeply saddened right deeply saddened তাৰমানে অতি দুখিত right অতি দুখিত and worried আৰু বহুত চিন্তাত আহি পৰিছিল right আৰু চিন্তা আগৰ পৰা অলপ চিন্তা আছিল যে যদি হেতু অৱস্থা হয় কি হ'ব এটা যদি হৈ গ'ল হেতু যোনটো ভয় আছিল হেতু হৈ গ'ল আৰু বেছি চিন্তা আহিছে worry আৰু বাঢ়ি গৈছে however তথাপিতো he had faith in God and decided to write a letter asking for help কিন্তু হে ভয় চিন্তা হে দুখৰ মাজতো তেওঁ কিন্তু ভগৱানৰ ওপৰত এটা আস্থা আছিল আৰু হে আস্থাটো ৰাখি পেলাই হে আশাটো ৰাখি পেলাই ভগৱানৰ ওপৰত হে বিশ্বাসটো ৰাখি পেলাই তেওঁ এখন চিঠি লিখিছিল ভগৱানলে হে বস্তুটো ইয়াতে মেনশন কৰি দিছো যে ইমানখিনি আশা আছিল মই এনে লিখা নাই হি had faith in God মই এটো বুজাইছো যে faith টো ইমান আছিল যে he decided to write a letter to God হে বস্তুটো ইয়াতে হাইলাইট কৰিছো যাতে আনসাৰটো মোৰ ষ্ট্ৰং হয় ঠিক সো এই বস্তুটো ইয়াতে মই মেনশন কৰি দিছো he had faith in God decided to write a letter right to God clear এইগিটা মোৰ পইণ্টস সো বেসিক্যালি তেওঁৰ খেতি ধ্বংস হোৱাৰ পিছত লেঞ্চো গভীৰভাৱে দুখিত আৰু চিন্তিত হৈছিল কিন্তু তেওঁ ঈশ্বৰৰ বিশ্বাস ৰখাই আৰু তেওঁৰ সহায় বিচাৰি এখন চিঠি লিখা সিদ্ধান্ত লৈছিল clear that will be my answer question number 3 লৈকে আহিছো নেক্সট তৃতীয় প্ৰশ্নটো চাও what did Lencho write in his letter to God এতিয়া এই প্ৰশ্নটো হৈছে যে লেঞ্চোই নিজৰ চিঠিখনত ভগৱানলে যে চিঠি লিখিলে ঠিক আছে চিঠিখনত লিখিলেনো কি exactly কি লিখিলে right আমি যদি স্পেসিফাই কৰিবলৈ যাও আমি একদম ভালকৈ লিখিবলৈ যাও লেঞ্চোই কি লিখিলে চিঠিখনত এই কেটা পইণ্টস আমি ইয়াতে মেনশন কৰিব লাগিব সো আমাৰ প্ৰশ্নটো এইটো যে লেঞ্চোই ঈশ্বৰলৈ লিখা চিঠিত কি লিখিছিল সো মই এটো লিখিম যে আনসাৰটো এটো হ'ব এটো প্ৰশ্নৰ যে in his letter to God
Lencho, his বুলি লিখিছো, his letter মানে কাৰ কথা কৈছো, Lenchore কথা কৈছো, right? In his letter to God, Lencho wrote that he needed 100 pesos. মই এই যে তেওঁ পইচাৰ প্ৰয়োজনটো আছিলে, এইটো কাহিনীটোৰ এটা মেইন ক্ৰাক্স ক'ব পাৰো ন? What is a crux, students? Crux মানে an anchoring point, anchor point. Crux কক anchor point বুলি কক, তাৰ মানে কি? তাৰ মানে এইটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় ষ্টৰিটোত, এটা বহুত মূল পইণ্ট এটা এই ষ্টৰিটোৰ, যে এই পইচাটো যে খুজিছিলে চিঠিখনত, যে তেওঁ এইটো লিখিছিলে যে তেওঁক পইচা লাগে, বেলেগ বস্তু লিখাহেঁতেন বেলেগ কিবা ষ্টৰি বনি গ'লে, তেওঁ পইচা খুজিছিলে, আৰু পইচা খোজাক লৈ পেলাই এশৰ জেগাত যেতিয়া 70 পেছ'ছ গৈছিলে, কাহিনীটোৱে এটা আইৰনিক টাৰ্ণ এটা লয় পিছলে। চ' ইট ইজ এন ইম্পৰ্টেণ্ট ক্ৰাক্স অৰ এংকৰিং পইণ্ট ইন দ্য ষ্টৰি, ৰাইট? চ' হি needed 100 pesos, সেইটো মই হাইলাইট কৰিছো, to recede his field. চাওক, the word recede, এইটো আমাৰ চেপ্টাৰত ক'তো নাই, এইটো মই নিজে আপোনালোকক দিছো, এইটো ৱৰ্ড আপোনালোকে নিজে ইউজ কৰিব পাৰিব আনচাৰত। To recede, কিয়? তাৰমানে বীজবোৰ ৰুইছিলে, খেতি হৈছিলে, আৰু খেতি ধ্বংস হৈ গ'ল, এতিয়া আকৌ বীজ ৰুব লাগিব, seeds, আকৌ এবাৰ seeds ৰুব লাগিব, recede। যেনেকৈ আমি ভিডিঅ' এটা আকৌ উভতাই চালে কি বুলি কওঁ, প্লে কৰা ভিডিঅ'টোক আকৌ এবাৰ চালে ৰিপ্লে, ঠিক তেনেকৈ সিড কৰা প্ৰক্ৰিয়াটো যদি আকৌ এবাৰ কৰিব লাগে, ৰিচিড, সেই বস্তু কৈছো, আৰু ৰিচিড লিখি নিদিব, সেইটো এটা বেলেগ মিনিং হৈ যায় আকৌ, ঠিক আছে? চি দিছ টু ৱৰ্ডছ, ৰিচিড, ইয়াতে যোনটো কৈছো, তাৰমানে বীজবোৰ আকৌ ৰুব লাগিব, ৰিচিড, আৰু এটা হৈছে ৰিচিড, এইটো আকৌ এটা বেলেগ বস্তু, ৰিচিড মানে পিছুৱাই অহা, ৰিচিড, ৰাইট? দ্য ফ্লাডছ আৰ ৰিচিডিং, এনেকৈ যদি কওঁ, এইটো ইউজ কৰিব লাগিব, তাৰমানে এতিয়া পানীবোৰ আঁতৰি গৈ আছে, কমি গৈ আছে, বানপানী হৈছিলে, বানপানীৰ পানীখিনি এতিয়া আঁতৰিছে, কমিছে, ৰিচিড কৰিছে, নদীলৈ উভতি গৈছে পানীখিনি, সেইটো ক'ব পাৰোঁ। এইটো এটা বেলেগ অৰ্থ হৈ যায়, এইটো এটা বেলেগ অৰ্থ, এইটো RECEDE হয়, এইটো RESEED হয়। ক্লিয়াৰ? আণ্ডাৰষ্টেণ্ড দ্য ডিফাৰেঞ্চ বিটুইন দিছ টু, ঠিক? নাও in his letter to God, মোৰ আনচাৰটো মই আকৌ এবাৰ চাওঁ, in his letter to God, Lencho wrote that he needed 100 pesos to reseed his field and survive until the next harvest. Next harvest seasonলৈকে তাৰমানে survive কৰিবলৈ তেওঁৰ পৰিয়ালটো 100 pesos এটা লাগে বুলি তেওঁ ভগৱানলৈ চিঠি লিখিছিলে, এইটো কথা লিখিছো ইয়াতে, ৰাইট? নেক্সট, এইটোকে যদি মই অসমীয়াত বুজিবলৈ যাওঁ, তাৰমানে লেঞ্চৰ ঈশ্বৰলৈ লিখা চিঠিত এইটো লিখিছিলে যে তেওঁক 100 পেছো প্ৰয়োজন আছে, আৰু তেওঁৰ খেতে পুনৰ বীজ বোৱা আৰু পৰৱৰ্তী শস্যৰ সময়লৈকে উদ্ভিন্ন হ'বলৈ তেওঁ এটা ভগৱানক অনুগ্ৰহ জনাইছিলে, ৰাইট? এইটোৱে আছিলে তেওঁৰ চিঠিখনৰ মূল তথ্য। এতিয়া নেক্সট চতুৰ্থ প্ৰশ্নটো আমি চাইছো, ফৰ্থ কুৱেশ্যনটো আমি চাওঁ যে কি সুধিছে, প্ৰশ্নটো কি? প্ৰশ্নটো হৈছে যে হাউ ডিড দ্য পোষ্টমাষ্টাৰ ৰিয়েক্ট আপন ৰিডিং লেঞ্চোজ লেটাৰ? পোষ্টমাষ্টাৰজনৰ ৰিয়েকশ্যনটো কি আছিলে, বা পোষ্টমাষ্টাৰজনে কেনেকুৱা এটা প্ৰতিক্ৰিয়া দেখালে, বা প্ৰতিক্ৰিয়া তেওঁ এক ধৰণে নিজৰ সেই এমপ্লয় কেইজন আছে তেওঁলোকৰ সন্মুখত দেখুৱালে যেতিয়া লেঞ্চৰ চিঠিখন পঢ়িবলৈ পালে। চ' মোৰ উত্তৰটো ইয়াতে এনেকুৱা ধৰণৰ হ'ব, চাওক আপোনালোকে মন কৰক আনচাৰ্ছবোৰ কেনেকৈ ফৰ্ম কৰিছোঁ, ইয়াতে কি পইণ্টছ হাইলাইট কৰিছোঁ সেইটো মন কৰক, কেনেকুৱা ৱৰ্ডিংছ ইউজ কৰিছোঁ চাওক, আপোনালোকে নিজৰ ৱৰ্ডিংছ এড কৰিব পাৰিব, তাৰপিছত তাৰ ওপৰত চাই লওক। দ্য পোষ্টমাষ্টাৰ ৱাজ ইনিচিয়েলি এমিউজড, ইনিচিয়েলি বুলি কৈছোঁ, তাৰমানে প্ৰথমতে যেতিয়া চিঠিখন পঢ়িলে তেতিয়া এমিউজ হৈছিলে। এমিউজ মানে কি? এমিউজড হোৱা মানে অলপ তেওঁৰ হাঁহিও উঠিছিলে, ইণ্টাৰেষ্টটো আহিছিলে আৰু হাঁহিও উঠিছিলে, এমিউজ কৰা মানে এমিউজ মি বুলি যদি কওঁ, তাৰমানে মেক ইট ইণ্টাৰেষ্টিং, মেক ইট ফান, এক ধৰণে ফূৰ্তি, ৰাইট? এমিউজড, ক্লিয়াৰ? তাৰমানে তেওঁ অলপ হাঁহি উঠিছিলে, সেইটো বস্তু বুজাইছোঁ যে তেওঁ এক ধৰণে হাস্যোজ্জ্বল হৈছিল এই চিঠিখন পঢ়ি পেলাই, আফটাৰ ৰিডিং লেঞ্চোজ লেটাৰ, বাট ৱাজ মুভড বুলি যেতিয়া কৈছোঁ, তাৰমানে কি? তেওঁ ফিজিকেলি লৰচৰ হৈ যোৱা কথা কোৱা নাই, মুভ কৰাটো আমি যেনেকৈ বস্তু এটা মুভ কৰা বুলি কওঁ, মুভ দেট টেবল অভাৰ দেৰ, মুভ দেট চেয়াৰ অভাৰ দেৰ, তাৰমানে ইফালৰ পৰা সিফাল, সিফালৰ পৰা ইফাল, তাৰমানে বস্তু এটা লৰচৰ কৰা কথা কওঁ মুভ কৰিলে। আপোনাক যদি কওঁ মুভ, তাৰমানে আঁতৰ হোৱা বা ছাইড দিয়ক, ৰাইট? বাট ইয়াতে মুভড সেইটো কোৱা নাই, ইয়াতে মুভড মানে তেওঁক এক ধৰণে তেওঁক আৱেগত বস্তুটোৱে চুই গৈছিলে, তেওঁ সেই বস্তুটোক লৈ পেলাই তেওঁৰ এটা আৱেগ জাগিছিলে, হি ৱাজ মুভড, ইম'চনেল হৈ গৈছিলে বস্তুটোক লৈ পেলাই, বুজি পাইছে? সেই বস্তুটো কৈছোঁ, ক্লিয়াৰ? ইম'চনেল হৈ গৈছিলে, চেণ্টিমেণ্টেল হৈ গৈছিলে বস্তুটোক লৈ পেলাই, ঠিক আছে? অনুৰঞ্জিত হোৱা, ইয়াতে যেনেকৈ আমি অসমীয়াটো লিখিছোঁ। চ' হি ৱাজ মুভড বাই হিজ ফেইথ, হিজ মানে কাৰ কথা কৈছোঁ? লেঞ্চৰ কথা কৈছোঁ। চ' দ্য পোষ্টমাষ্টাৰ ৱাজ ইনিচিয়েলি এমিউজড বাই লেঞ্চোজ লেটাৰ, সেইটো মানে মই দুইটা বস্তু হাইলাইট কৰিছোঁ, যেতিয়া মোক ৰিয়েকশ্যন সুধিছে, প্ৰতিক্ৰিয়া সুধিছেতো, ৰিয়েকশ্যনটো কি পোষ্টমাষ্টাৰ সুধিছে, মই দুইটা বস্তু লিখোঁ, প্ৰথমতে এটা বেলেগ ৰিয়েকশ্যন আছিলে, এইটো ফাৰ্ষ্ট ৰিয়েকশ্যন আছিলে, ইনিচিয়েল ফাৰ্ষ্ট ৰিয়েকশ্যন, এইটো কথা হাইলাইট কৰিছোঁ, এণ্ড দেন দ্য ছেকেণ্ড ৰিয়েকশ্যন ৱাজ দিছ, হি ৱাজ মুভড, ৰাইট? ছেকেণ্ড ৰিয়েকশ্যন দুইটা হাইলাইট কৰিব লাগিব, দুইটা লিখিব লাগিব, কাৰণ ৰিয়েকশ্যন সুধিছে, এতিয়া মই কি ৰিয়েকশ্যন আছিলে গোটেইবোৰ লিখিব লাগিব।
So the postmaster was initially amused by Lencho's letter but was moved by his faith. He decided to help Lencho by collecting money from his colleagues and sending it to Lencho. এইটো তেওঁৰ ৰিয়েকশ্যনৰ পাৰ্টেই আছিলে, এইটো তেওঁৰ ৰিয়েকশ্যনৰ পাৰ্টেই আছিলে, সেইটোও হাইলাইট কৰিছোঁ সেইকাৰণে যে তেওঁ তাৰপিছত ডিচিজনটো এইটো ল'লে ৰিয়েকশ্যনটো অহাৰ পিছত যে ইম'চনেল হৈ গৈ পেলাই যে মই এতিয়া মোৰ কলিগছ, মোৰ চিনাকি চিনাকি লগ বন্ধু, মোৰ অফিচত কাম কৰা সহকৰ্মীসকলৰ পৰা পইচা তুলি পেলাই মই লেঞ্চক এটা এমাউণ্ট দিব চেষ্টা কৰিম। সেইটোও তেওঁৰ ৰিয়েকশ্যনৰে পাৰ্ট হয়, তেওঁ ইম'চনেল হোৱাইহে সেইখিনি কাম কৰিছে। দেট ইজ অলছ' পাৰ্ট অফ দ্য পোষ্টমাষ্টাৰ্ছ ৰিয়েকশ্যন টু ৰিডিং লেঞ্চ'জ লেটাৰ। ঠিক, তাৰমানে পোষ্টমাষ্টাৰ আৰম্ভণিতে লেঞ্চৰ চিঠিত হাস্যোজ্জ্বল হৈছিল, কিন্তু তেওঁৰ বিশ্বাসত অনুৰঞ্জিত হৈছিল। তেওঁ সিদ্ধান্ত লৈছিল যে লেঞ্চক সহায় কৰিব, তেওঁৰ সহকৰ্মীৰ পৰা ধন সংগ্ৰহ কৰি আৰু লেঞ্চলৈ পঠাব। এইখিনি তেওঁৰ সিদ্ধান্ত আছিলে, এওঁৰ ৰিয়েকশ্যন আছিলে, প্ৰতিক্ৰিয়া আছিলে লেঞ্চৰ চিঠিখন পঢ়াৰ পিছত। পঞ্চম প্ৰশ্নটো চাইছোঁ, 5 নম্বৰ প্ৰশ্নটো আমি চাওঁ, কুৱেশ্যন নম্বৰ 5টো চাইছোঁ যে হোৱাট ৱাজ লেঞ্চ'জ ৰিয়েকশ্যন ৱেন হি ৰিচিভ দ্য মানি। যেতিয়া লেঞ্চৰ হাতত টকাখিনি আহি পৰিলে, চিঠিখনত থকা পইচাখিনি আহি পৰিলে, যোনখিনি তেওঁ গম নোপোৱাকৈ পোষ্টমাষ্টাৰ, তেওঁৰ কৰ্মচাৰী আৰু লগতে তেওঁৰ লগ বন্ধুৱে তুলি পইচাটো তেওঁক দিয়াইছিলে, তেতিয়া তেওঁ কি ক'লে, লেঞ্চৰ তেতিয়া প্ৰতিক্ৰিয়াটো কি আছিলে? এতিয়া প্ৰতিক্ৰিয়াৰে কুৱেশ্যন আমি চাইছোঁ। লেঞ্চৰে প্ৰথমতে কি প্ৰতিক্ৰিয়া দেখালে, তাৰপিছত পোষ্টমাষ্টাৰে কি প্ৰতিক্ৰিয়া দেখালে তেওঁৰ চিঠিখন পঢ়ি পেলাই, তাৰপিছত চিঠিখন পঢ়ি লেঞ্চৰ কাৰণে যেতিয়া পইচাখিনি সংগ্ৰহ কৰিলে পোষ্টমাষ্টাৰে, তেতিয়া সেই পইচাখিনি হাতত অহাৰ পিছত লেঞ্চৰ কি প্ৰতিক্ৰিয়া আছিলে? আমি অন এণ্ড অফ ইণ্টাৰেকশ্যনছবিলাক চাইছোঁ, ৰিয়েকশ্যনছবোৰ চাইছোঁ। লেঞ্চৰ ৰিয়েকশ্যনটো কি আছিলে? ৱেন হি ৰিচিভ দ্য মানি। আনচাৰটো মই এনেকৈ লিখিছোঁ, চাওক মন কৰিব। ৱেন লেঞ্চো ৰিচিভ দ্য মানি হি ৱাজ এংগ্ৰি। প্ৰথমটো আমিতো ক'ব লাগিব যে তেওঁ খং উঠিছিলে, নহয় জানো? ষ্টৰিটো পঢ়োঁতে আমি পাইছোঁ যে হি ৱাজ এংগ্ৰি, ৰাইট? চবেই আগৰ ভিডিঅ'টো চাইছেতো, য'ত চেপ্টাৰটো ডিছকাছ কৰিছোঁ সেইটো চাই ল'ব, যাতে চেপ্টাৰটো ভালদৰে বুজি লয়, প্ৰত্যেকটো পেৰাগ্ৰাফে কি কৈছে, ক'ত কি বুজাইছে, গোটেইটো যাতে ভালকৈ বুজি লয়। When Lencho received the money, he was angry because it was less than what he had requested. নহয় জানো? তেওঁ যিমান আবেদন কৰিছিলে বা অনুগ্ৰহ কৰিছিলে চিঠিখনত, তাতকৈ কম ওলাইছিলে পইচাটো। He believed that the rest of the money had been stolen by the post office employees. তেওঁৰ ৰিয়েকশ্যনটো এইটো আছিলে যে তেওঁ খং উঠিছে, যিখিনি খুজিছিলোঁ সেইখিনি পইচা অহা নাই, আৰু তেওঁৰ কথাটো আছিল যে ভগৱানে নিশ্চয় পঠাইছে, বাট এই পোষ্ট অফিচৰ এই চুৰ ডকাইতকেইটা, ইহঁতে এই দুষ্ট মানুহকেইটা, ৰাইট, ইয়ে চিছৌৰে লোক, এওঁলোকে চুৰ কৰিছে পইচাকেইটা, ইন লোগনে চুৰাই হোগা পেচা, হে না? চ' সেই ৰিয়েকশ্যনটো আহিছিলে তেওঁৰ, সেই ৰিয়েকশ্যনৰ বিষয়ে লিখিব লাগিব আমি, সেইটো মেনশ্যন কৰিছোঁ। চ' লেঞ্চৰে ধন পোৱাৰ পিছত তেওঁ ক্ৰোধিত হৈছিল, কাৰণ তেওঁ যি পৰিমাণৰ প্ৰয়োজন জনাইছিলে তাৰ হিচাপত কম পইচা হাতত আহি পৰিছিল, আৰু তেওঁ বিশ্বাস কৰে যে বাকী ধনখিনি ডাকঘৰৰ এই কৰ্মচাৰীয়ে চুৰ কৰিছে, ডকাইত মস্ত এইকেইটা, চুৰ এইকেইটা, সেই বুলি ভাবি লৈছিল, ৰাইট? এই কথাখিনিকেই আমি ইংলিছত এনেকৈ ইয়াতে আনচাৰটোত লিখিব লাগিব, ঠিক আছে? সকলোৱে বুজি পাইছে? অল ষ্টুডেণ্টছ, ৰাইট? চলো, এতিয়া এইকেইটা কুৱেশ্যনছ আমি চালোঁ, ইম্পৰ্টেণ্ট আমি অবজেক্টিভ কুৱেশ্যনছ কেইটা চালোঁ। আমাৰ টেক্সটত এই থিংকিং এবাউট দ্য টেক্সট ছেকশ্যনটো যোনটো আমাৰ কিতাপত দিয়া আছে, সেইকেইটা কুৱেশ্যনছৰ ভিতৰত এই প্ৰথম 4টা কুৱেশ্যন অলপ দৰকাৰী হয়, কিছু দৰকাৰী এইকেইটা, ঠিক আছে? আপোনালোকৰ ইউনিট টেষ্টত ডাইৰেক্টলি এইকেইটা কুৱেশ্যনৰ পৰাই কুৱেশ্যন পাতি দিব পাৰে। চ' আমি এইকেইটা ভালদৰে কাৰেক্টলি আনচাৰ কৰিবলৈ, কম মাৰ্কছৰ কাৰণে আৰু বেছি মাৰ্কছৰ কাৰণে দুইটা ভালকৈ জনাটো বহুত দৰকাৰী। যে এইটো যদি আমাক অকল 2 মাৰ্কছৰ কাৰণে দিয়ে, তেতিয়া কেনেকুৱা কুৱেশ্যন সাজিম? এইটো যদি আমাক 5 মাৰ্কছৰ কাৰণে দিয়ে, তেতিয়া কেনেকুৱা কুৱেশ্যন সাজিম, ৰাইট? চ' এইটো জনাটো দৰকাৰী। চ' দেৰফৰ আমি চাই লওঁ কেনেকৈ আমি লিখিব লাগিব এইকেইটা আনচাৰ্ছ, আৰু ভাল আনচাৰ্ছ কেনেকৈ লিখিব লাগিব এইকেইটাৰ কাৰণে মই এটাকৈ চাওঁ, 1 2 3 4কৈ চাই যাওঁ এই কুৱেশ্যনছকেইটা, ঠিক আছে? অ'কে, তাৰপিছত পিছপিঠি আমাক কিতাপত যোনকেইটা কুৱেশ্যনছ আছে সেইকেইটা ইমান এটা ইম্পৰ্টেণ্ট নহয়, দ'জ আৰ ছাবজেক্টিভ কুৱেশ্যনছ, আপোনাৰ নিজৰ অপিনিয়ন পাৰ্চপেক্টিভছ বিচাৰি আছে। এইকেইটা কিন্তু ডাইৰেক্টলি পেছেজটোৰ লগত ৰিলেটেড, য'ৰ পেছেজৰ পৰা আমি চেপ্টাৰটোৰ লগত ৰিলেটেড, চেপ্টাৰটোৰ পৰা ইয়াৰ আনচাৰ্ছকেইটা ওলাব পাৰোঁ। চ' এইকেইটা চাই লওঁ। লেটছ টেক আ লুক। প্ৰথম প্ৰশ্নটো এনেকৈ সুধিছে যে who does Lencho have complete faith in? কাৰ ওপৰত লেঞ্চৰ সম্পূৰ্ণ ভৰসা আছে? Which sentences in the story tell you this? আৰু কাহিনীটোত ক'ত এনেকুৱা বাক্য আছে যোনটো কেইটা আপুনি হাইলাইট কৰি পেলাই জনাব পাৰে আমাক যে এইকেইটা বাক্য যে কাহিনীটোৱে কৈছে, এইকেইটাৰ ভিত্তিত এইকেইটা পঢ়ি উঠি মই এইটো ধাৰণা বনাব পাৰোঁ যে লেঞ্চৰ সম্পূৰ্ণ বিশ্বাস মই কোৱা এই মানুহজন, মই কোৱা এই শক্তিটো বা মই কোৱা এই বস্তুটোৰ ওপৰতেই আছে। আপুনি যোনটো উত্তৰ দিব সেইটো আপুনি তাৰমানে একধৰণে ভেলিডেট কৰিব লাগিব থ্ৰু হোৱাট এভাৰ হেজ বিন গিভেন ইন দ্য পেছেজ, ঠিক আছে? চ' মই ইয়াতে আনচাৰটো এনেকৈ লিখিছোঁ, চাওক, পঢ়ি চাওক কুৱেশ্যনটোৰ আনচাৰটো কেনেকৈ লিখিছোঁ, আমি সকলোৱে পঢ়ি চাওক, ব্লক ৰিডিং এটা দিওঁ এইটো। লেঞ্চো হেজ কমপ্লিট ফেইথ ইন গড। মোৰ আনচাৰটো শেষ হৈ যায় প্ৰথম বস্তু এইটোতেই, ইন গড। এইটোত মোৰ আনচাৰটো কাৰেক্ট যে লেঞ্চোৰ ভৰসা
সম্পূৰ্ণ ভৰসা ভগৱানৰ ওপৰত বেলেগ কোনো মানুহৰ ওপৰত নাই পোষ্টমাষ্টাৰ কেইটাকো বিশ্বাস নকৰে ডাকঘৰ মানুহকেইজনকো বিশ্বাস নকৰে কিন্তু ভগৱানৰ ওপৰত কিন্তু সম্পূৰ্ণ বিশ্বাস আছে লেঞ্চৰ সেইটো বস্তু চেপ্টাৰটোৱে আমাক বুজাইছে ৰাইট নাও সেইটো লিখাৰ পিছত এতিয়া মই বাকিখিনি আনসাৰটো ইয়াতে এক লাইন লিখি আনসাৰ দিলে মোক ফুল মাৰ্কস নিদিব 1/4 মাৰ্কস দি থৈ দিব পাৰে ষ্টেপ মাৰ্ক দি থৈ দিব মই গোটেই আনসাৰটো লিখিব লাগিব মাৰ্কস পাবলৈ সো ভালকৈ লিখিবলৈ গলে অলপ বহলাই লিখিবলৈ গলে আনসাৰটো এনেকৈ লিখিম The Lencho has complete faith in God and this is evident from several sentences in the story. প্ৰথমতে কৈ লম যে এটো অকল এটা সেন্টেন্সত দিয়া কথা নহয় এটো মই এটো অকল এটা সেন্টেন্সৰ ভিত্তিত মই কোৱা নাই কেইবাটা সেন্টেন্স আছে হেতু জনাই লৈছো যে there are several instances or several sentences in the story. For instance, তাৰ মানে for example আপোনালোকে চাওক স্টুডেন্টস সদায় সদায় for example লিখাত কৈ ইংৰাজীত এটো এটা শব্দ আছে for instance বুলি ক'ব এটো আনসাৰটো আপোনাৰ বেছি ভাল কৰে ঠিক আছে হয়নে মই সকলো স্টুডেন্টছৰ কাৰণে কৈছো জুনে বহুত এটা টেন্ডেন্সি মেইনটেইন কৰে যাৰ বহুত এটা টেন্ডেন্সি আছে সদায় for example লিখি গৈ থাকে আপোনালোকে sometimes use this for instance ঠিক আছে for instance তাৰ মানে এটা পাৰ্টিকুলাৰ এটা ঘটনাৰ বিষয় আপুনি লিখিবলৈ গৈছে চেপ্টাৰটো এটা পাৰ্টিকুলাৰ ঘটনা এটা নিৰ্দিষ্ট ঘটনাৰ বিষয় আপুনি ইয়াতে মেনশন কৰিব ইয়াতে হেতুক আপুনি লিখিব সো আপুনি কক for instance হেই ঘটনাটো যে লিখিছিলে কাহিনীটোৱে হেতু পৰা মই এটো গম পাওঁ So for example what ke for instance বুলি লিখিছো ইয়াতে ঠিক আছে so these few words এটো আপোনালোকে যেতিয়া টিচাৰে আপোনাৰ পেপাৰখন কাৰেক্ট কৰিব আপোনাৰ আনসাৰটো ষ্টেণ্ড আউট কৰিব বাকি সব আনসাৰজতকে তেতিয়া আপোনাক মাৰ্কসটো বেলেগ কৈ দিবলৈ টিচাৰজনৰ মন যাব যে এই ষ্টুডেন্টজনে অলপমান আনসাৰটো একেখিনি বস্তুকে লিখিছে শুদ্ধ বস্তুখিনিকে লিখিছে কিন্তু অলপমান আনসাৰটো লিখোতে তেওঁ ধুনিয়াকৈ হাজিছে কোৱেশ্চনটোৰ কাৰণে আনসাৰটো নহলে সবে যদি একে ধৰণে লিখি যায় তেতিয়া টিচাৰজনে গম পাব যে মুখস্থ কৰি আহিছে ষ্টুডেন্টজনে সো মুখস্থটো আমাক নালাগে ন লাইফত মুখস্থ কৰি আমি আগুৱাই না যাও লাইফত আমি বস্তু বুজি পেলাই আগুৱাই যাও ঠিক আছে সো আমি লিখোতেও হেখিনি বস্তু ধ্যান ৰাখিম ফৰ ইনস্টেন্স দ্য ষ্টৰী মেনশনস তাৰপিছত মই ষ্টৰীটোৰ পৰা কোটেশন কৰিছো কোট কৰিছো কাৰণে মই এই লাইনটো ইউজ কৰিছো চাওক ঠিক আছে এই ইনভাৰ্টেড কমা দিছো আৰু মই এটা ষ্টৰীটোত এই লাইনটো যে দিছে এটো মই লিখিছো যে But in the hearts of all who lived in that solitary house in the middle of the valley, comma, there was a single hope, help from God. Eto moi directly এই চ্যাপ্টাৰটোৰ পৰা লিখিছো কিন্তু আপোনালোকে ক'ব পাৰে স্যাৰ মই ডাইৰেক্টলি ইমান গুটেই সেন্টেন্সটো কেনেকৈ মুখস্থ কৰিম নালাগে মুখস্থ কৰিব আপোনালোকে এটো এনেকেও লিখিব পাৰে যে for instance the story mentions that every person living in the household of Lencho had utmost faith in God. এনেকৈ আপুনি নিজৰ ভাষাত লিখিব পাৰে ইনডাইৰেক্ট স্পিচত ইউ ডোন্ট হেভ টু কোট দ্য বুক ইন ডাইৰেক্ট স্পিচ বুজি পাইছে ডাইৰেক্ট স্পিচ ইউজ কৰি আপুনি ডাইৰেক্ট কিতাপত যেনেকৈ দি আছে ওয়াৰ্ড বাই ওয়াৰ্ড লিখিব নালাগে সেন্স আপুনি নিজৰ শব্দতে প্ৰকাশ কৰক বাট আইডিয়াটো কিন্তু মেইনটেইন কৰক যে সেই ঘৰখন যোনখন লিখিছিলে কাহিনীটোত লেঞ্চৰ ঘৰখনৰ কথা লিখিছিলে তাতে প্ৰত্যেকজন সদস্য তাতে কোৱা হৈছে কাহিনীটোত আমি পঢ়িছো ৰিসেন্ট ক্লাছত যে সেই ঘৰখনৰ প্ৰত্যেকজন সদস্যই ৰাতি যেতিয়া গোটেই দিনত দেখা পাইছে খেতি বাতি সব ধ্বংস হৈ গৈছে তাৰ পিছত আহি পেলাই কিন্তু ৰাতি যিমান দুখৰ মাজত থাকিলেও এটো বস্তু কিন্তু এটা তেওঁলোকে আশা ৰাখিছিল যে ভগৱানৰ ওপৰত বিশ্বাস আছে ভগৱানে আমাক খাব নোপোৱা কৰি নামাৰে হয়নে আৰু সেই বস্তুটো আপুনি ইয়াতে উল্লেখ কৰিব পাৰে যে the story mentions that every person living in Lencho's household had utmost faith in God এনেকে লিখি দিব ঠিক আপোনালোকে লিখি যাব পাৰে মই কোৱা কথাখিনি আৰু ইয়াতে লিখা বস্তুখিনি যাতে আপোনালোকে পিছত এক্সামত কামত আহে ঠিক আপোনালোকে স্ক্ৰিনশ্বট লৈ লব পাৰে আৰু মই যিখিনি যত অলপমান বেলেগকে লিখিব পাৰে বুলি কৈছো সেইখিনি আপোনালোকে লিখি লব পাৰে মই কোৱা কথাখিনি ৰাইট ভিডিওটো লাগে পজ কৰি ভিডিওটো লাগে এবাৰ ৰিৱাইন্ড কৰি তেনেকে আপুনি লিখি যাব পাৰে ঠিক নেক্সট আগবাঢ়িছো তাৰ পিছত মই ইয়াতে লাইনটো চেঞ্জ কৰিছো আৰু লিখিছো এডিশনালি এতিয়া মই এড কৰিছো আৰু এক লাইন এক্সট্ৰা লিখো যাতে মই ধৰক মোক যদি অকল 1 মাৰ্কৰ কাৰণে এটো লিখিবলৈ দিয়ে 1 মাৰ্কৰ কাৰণে মই জাস্ট এখিনলে লিখিম জাস্ট এখিনলে লিখিম ঠিক আছে কিন্তু মোক যদি অলপ 2 মাৰ্কস বা 3 মাৰ্কস মানৰ কাৰণে লিখিব দিয়ে তেতিয়া মই এনেকুৱাকৈ লিখিম যে additionally when Lencho writes the letter to God he says God if you don't help me my family and I will go hungry this year এই সেন্টেন্সটো মই ডাইৰেক্টলি প্যাসেজৰ চ্যাপ্টাৰটোৰ সেন্টেন্সটো ইয়াতে দিছো আপোনালোকৰ আনসাৰটো কিন্তু আপোনালোকে হেতু ডাইৰেক্টলি মনত ৰাখিব নোৱাৰে যদি ওয়াৰ্ড বাই ওয়াৰ্ড এনেকৈ লিখক যে additionally when Lencho writes the letter to God he addresses God addresses মানে ভগৱানৰ নাম লয় চিঠিখনত address কৰিছে ভগৱানক he addresses God and says that God must help him else he and his family will go hungry that year হেনেকে লিখিব যে সেই বছৰ নহলে তেওঁ আৰু তেওঁৰ পৰিয়ালে খাব নোপোৱা হৈ বেয়া অৱস্থাত আহি পৰিব যদি ভগৱানে সহায় নকৰে হেতু কথা লেঞ্চয়ে চিঠিখনত লিখিছিলে আপুনি নিজৰ শব্দতে সেই বস্তু লিখিব পাৰে যে Additionally, when Lencho wrote the letter to God, মই বেলেগকেও কৈ দিছো এটো বস্তু বেলেগকেও কেনেকৈ লিখিব পাৰে যে additionally when Lencho wrote the letter to God he said that if God didn't help him and his family they would go hungry that year
মই word by word কৈ দিছো sentence টো বেলেগ কৈ কেনেকৈ লিখিব পাৰে আপুনি আকৌ এবাৰ লাগিলে pause কৰি rewind কৰি এনেকৈ লিখি ল'ব বেলেগ কৈ যদি আপুনি বিচাৰিছে যে অপচনটা আপোনাৰ হাতত থাকক যত আপুনি এনেকৈ ডাইৰেক্টলি কিতাপৰ words কেইটা লিখিব লগিয়া নহয় ঠিক মই দুইটা অপচন আপোনালোকক দি দিছো okay students তাৰ পিছত কেনেকৈ লিখিম these sentences show that এই বাক্যকেইটা এই দুটা বাক্য যে আমি কলো আৰু এই দুটা যে আমি সিচুৱেচন কলো আপুনি এই সেন্টেন্সেস ডাইৰেক্টলি যদি লিখা নাই আপুনি এটো জায়গাত these instances বুলি লিখিব পাৰে আকবাৰ these instances তাৰ মানে এই ঘটনা কেইটাই কাহিনীটোৰ এই ঘটনা কেইটাই these instance এটো প্লুৰেলত লিখি দিব these instances s এটা লগাই দিব লাষ্ট these instances show us that Lencho believes God is the only one who can help him in his time of need প্ৰয়োজনৰ টাইমত বিপদৰ সময়ত ভগৱানে এজন এটা শক্তি জনে লেঞ্চক সহায় কৰিব পাৰে বুলি লেঞ্চে তেনেকৈ বিশ্বাস কৰে his unwavering faith unwavering মানে কি যোনটো বস্তু লৰচৰ নহয় স্থিৰ বস্তু এটা unwavering right wavering বুলি যেতিয়া কওঁ তাৰমানে হি লৰচৰ হৈ আছে স্থিৰ বস্তু এটা হেতু unwavering বুলি কয় হি waver নকৰে হি লৰচৰ নহয় right अंबुजा सीमेंट से बना हुआ ठीक है तो इसको बोलेंगे unwavering faith is further demonstrated কেনেকৈ by his action of writing a letter এই বস্তুটো এড্ৰেছ কৰিছো কাৰণ এই গুটে কাহিনীটো এইটোৰ ওপৰতটো সো এটো মই যত চান্স পাও এটো মই এড্ৰেছ কৰিছো যে এই ভগৱানৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে বুলি কাহিনীটোত কেনেকৈ গম পাও এইটো বস্তু এটাৰ পৰা গম পাও যে তেওঁ চিঠি এখন লিখিছে ভগৱানলৈ আৰু তাতকৈ আৰু বেছি আৰু কি আমাক প্ৰমাণ লাগে এইটো বুজাবলৈ যে মানুহজনৰ অনন্তহীন বিশ্বাস আছে ভগৱানৰ ওপৰত ৰাইট সো এইটো বস্তু ইয়াত লিখিছো যে his unwavering faith is further demonstrated or further showcased বুলিও লিখিব পাৰে showcased s h o w c a s e d further demonstrated or showcased by his action of writing a letter to God expecting a divine response expecting কি এটা দৈবিক উত্তৰ এটা আহিব ভগৱানৰ পৰা এটা দৈবিক উত্তৰ আহিব divine response এটা আহিব ক্লিয়াৰ সো মই এই গুটেই আনসাৰটো এনেকৈ লিখিছো সুন্দৰভাৱে আপুনি এটো আনসাৰ লিখিলে এটো কোৱেশ্চনৰ কাৰণে আপোনাক কোনো মাৰ্কস পৰ ৰখাব নোৱাৰে ফুল মাৰ্কস এটো ঠিক Coming to the next question now students question number 2 amar juntu thinking about the text of questions ase hetur ami question number 2 ditiyo question to sailo why does the postmaster send money to Lencho why does the postmaster sign the letter God bhogoban boli nijoke likhi pele citikhonot kyo sohi eta kori die postmaster jon eitu question ase ami uttor to enei janu upore upore mukhe mukhe ami answer to ko parim je postmaster Lencho পইচা দিম বুলি ভাবিলে কাৰণ তেওঁৰ লেঞ্চৰ পৰিস্থিতিক লৈ পেলাই এটা চিন্তাও আহিলে আৰু তেওঁৰ আবেগ এটা আহিলে সেই কাৰণে পঠালে আৰু postmaster God বুলি এটো কাৰণে লিখিলে যাতে লেঞ্চৰ বিশ্বাসটো ভগৱানৰ ওপৰত বিশ্বাসটো ভাঙি না যায় যে মানুহে কোনবাই পঠাইছে নাই ভগৱানে পঠাইছে বুলি যাতে তেওঁ বিশ্বাস কৰি থাকে হেখিনি কাম হেখিনিয়ে কথা এটা আমি জাস্ট ইংলিশত ভালকে এক্সপ্ৰেছ কৰিব লাগে এইখিনি বস্তু সো কেনেকৈ স্ট্ৰাকচাৰ কৰো আনসাৰটো চাইলো গঠনটো কেনেকৈ হ'ব উত্তৰটো ফাৰ্স্ট পাৰ্ট মই দুটা প্যাৰাগ্ৰাফত লিখিছো মন কৰিছে না দিস ইজ দ্য আনসাৰ টু দ্য ফাৰ্স্ট পাৰ্ট অফ দ্য কোৱেশ্চন এইটো why does the postmaster send money to Lencho এইটো আগতে আনসাৰ কৰিলো তাৰ পিছত নেক্সট পাৰ্ট টু সাম নেক্সট প্যাৰাগ্ৰাফ টু সাম নেক্সট পাৰ্ট অফ দ্য কোৱেশ্চনৰ কাৰণে Why does the postmaster send money to Lencho? The postmaster sends money to Lencho because he is moved. Again, hey, agote je tetia likhisilu moved buli, hetu bostu likhisu yate. He is moved by Lencho's unwavering faith in God and his genuine need for assistance. Duta bostu. Prothom to bhagwaner oporot iman bissak hetu dekhi pelai teo abeg eta ahi goise. Aru etu bostu teo mind ot ahise. Etu ami highlight korisu yate je তেওঁ গম পাইছে যে এই মানুহজনে খাব নোপোৱা হৈ যাব এই পৰিয়াল এটা তেওঁৰ ওপৰত নিৰ্ভৰ কৰি আছে খেতি নষ্ট হৈ গৈছে তেওঁলোকৰ সো জেনুইন নিড ফৰ এসিস্টেন্স জেনুইন মানে কি ৰিয়েল এটো বহুত হসা এটা প্ৰ্যাকটিক্যাল ফ্যাকচুৱেলস এটা তেওঁ দৰকাৰ আছে পইচাৰ এসিস্টেন্স মানে সহায় সাহায্য এসিস্টেন্স ঠিক আছে এটো প্ৰয়োজন হেতু হাইলাইট কৰিছো ইয়াতে এই দুটা বস্তু হাইলাইট কৰি দিছো ৰাইট He is moved by দুটা বস্তু Lencho's unwavering faith in God number 1 his genuine need for assistance number 2 এই দুটা ব্র্যাকেট দিছো এই দুটা বস্তু হাইলাইট কৰিছো Despite Lencho addressing the letter to God, despite মানে কি যদিও লেঞ্চৰ চিঠিখন তাৰ মানে ভগৱানলে লিখা গৈছিলে যোনটো অসম্ভৱ বস্তু এটা ৰাইট তথাপিতো the postmaster recognizes the urgency and sincerity in Lencho's plea বুলি ক'লে কি বুজো students plea বুলি ক'লে কি বুজো The word plea in English generally refers to a request or an appeal made in the court of law generally to আমি law ক্ষেত্ৰত আমি ইউজ কৰো এইটো বস্তু ঠিক আছে law কোৰ্টৰ তাতে আদালতত এই শব্দটো প্লি বুলি ইউজ হয় জজক এপিল কৰে যে মোৰ ভুল হৈছে মোক ক্ষমা কৰক আই মেক আ প্লি যে আপুনি মোৰ সেন্টেন্সটো কমাই দিয়ক ৰাইট কাৰ্ডণ্ড যদি দিছে কোনবাই ক'ব যে কাৰ্ডণ্ড 10 বছৰ নহয় 7 বছৰ কৰি দিয়ক কমাই দিয়ক এইটো প্লি বুলি কয় ঠিক আছে সো এতিয়া প্লি যেতিয়া কৰে এটো আমি কোৰ্টত ইউজ কৰো কিন্তু তাৰ বাহিৰে ইট ক্যান অলসো ৰেফাৰ টু হাৰ্টফেল্ট এপিল অৰ এন্ট্ৰিটি ইন জেনাৰেল তাৰ মানে মানুহে যেতিয়া কিবা এটা ৰিকুৱেষ্ট কৰে আবেদন কৰে হেতুক আমি প্লি বুলি ইংৰাজীত কও সো ইংৰাজীত প্লি বা আবেদন শব্দটোৱে সাধাৰণতে আদালতত কৰা অনুৰোধক বুজায় বা ই সাধাৰণভাৱে এক আন্তৰিক আবেদন বা
অনুৰোধো বুজাব পাৰে ইয়াতে হেতুৱে বুজাইছে ইয়াতে আদালতৰ কথা অহা নাই এই আমাৰ কাহিনীটোত ইয়াতে এটা ৰিকুৱেষ্ট আহিছে যেনেকৈ ইয়াতে আপুনি দেখিব পাৰিছে ফটোখনত এই মানুহজনে আঁঠুকাঢ়িলৈ ভগৱানক কিবা এটা প্ৰে কৰিছে right this is represented in a very Christian way but ultimately etue element to je someone requesting something appeal plea ঠিক আছে plead করা বুলিও আছে এটা word আমি plead করা বুলি কও p l e a d বুলিও লিখে plead okay pleading for mercy ক্ষমাৰ কাৰণে এক ধৰণে ভিক্ষা খুজাৰ নিচিনা right pleading for mercy from God ভগৱানৰ পৰা ক্ষমা খুজি আছে কোনোবাই pleading বুলি কব পাৰি right okay আৰু এটোৰ পৰা আমি এটো ওয়াৰ্ড পাম আমাৰ ইংৰাজী ডে টু ডে আমি যোনটো ইউজ কৰো প্লিজ এটো আমি অনুৰোধ কৰিবলৈ ইউজ নকৰো জানো প্লিজ ৰাইট প্লিজ প্লিড প্লি এই গুটেই ওয়াৰ্ডস কেটা কানেক্টেড হয় ক্লিয়াৰ সো ইয়াতে মই আনসাৰটো এটো ওয়াৰ্ড ইউজ কৰিছো লেঞ্চোস প্লি বুলি লিখিছো ঠিক আছে এইটো আপোনালোকে নিজৰ ভোকাবুলাৰী এনেকৈ এড কৰি আনসাৰ্স ব্লক এনেকৈ ষ্ট্ৰাকচাৰ কৰিব পাৰে মই আনসাৰ্স ব্লক দিয়াৰ ৰিজনটো হৈছে আপোনালোকে যাতে এইটো নিজৰ কাৰণে এটা ষ্ট্ৰাকচাৰ বনাই ল'ব পাৰে যে মই আনসাৰ এটা এইটো কোৱেশ্চনৰ আনসাৰ এনেকৈ লিখিম আপোনালোকে গোটেই ধুনীয়া ধুনীয়া পইণ্টছবোৰ আহি যাব আনসাৰটো হাজিবলৈ জানিব আপোনালোকে আৰু যদি তাৰ ওপৰত নিজে কিবা এড কৰিব বিচাৰে হেতুও পাৰিব ইউ কেন ইউজ দিস এজ আ টেমপ্লেট অৰ ইউ কেন ইউজ দিস এজ ইয়োৰ আনসাৰ বাট আই উড সাজেষ্ট যে আপুনি মুখস্থ কৰি মোৰ আনসাৰটো হেতুকে লিখিব চেষ্টা কৰাতকৈ পেৰেটৰ নিচিনা তোতে কি तरह सीख लिया और बग दिया बिना समझे ये करने से अच्छा है इसको टेम्पलेट की तरह यूज करो यू कैन यूज दिस एज अ टेम्पलेट याते अपनी निजर जी जोत जी वर्ड्स all of sentences ইফাল কৰি লিখিব বিচাৰে keeping the meaning the same and making sure that all of these important points that I'm highlighting এই কিটা আপোনাৰ আনসাৰত আহি আছে তেনেকৈ ইউজ কৰিব পাৰিব এটো কামত আহিব এক্সামত ৰাইট so next part of the question আমি চাও why does the postmaster sign the letter God কিয় এনেকে কিয় God বুলি কিয় চিঠিখন এড্ৰেছ কৰিছিল postmaster জনটো God নহয় তো কিয় হেতু কৰিলে so এটো আনসাৰটো হ'ব the postmaster signs the letter God আৰু God টো আমি এনেকে single inverted commas ত লিখিম God বুজাবলৈ যে এটো তেওঁ এনেকে লিখিছিলে the postmaster signs the letter God to maintain the illusion মানে কি মায়াজাল right illusion বুলি ক'লে আমি মায়া বুজো তাৰ মানে যোনটো বস্তু নাই কিন্তু হেতু যোনটো বস্তু হসা নহয় কিন্তু হেতু মানুহক যেন আমি মুখ্য বনাবলৈ হসা বুলি যোনটো আমি কৰিছো ইয়াতে illusion কৈছে right so সল কৰা মায়া হেবিলাকক আমি illusion বুলি কওঁ right so to maintain the illusion that Lencho's plea has been answered directly by divine intervention মানে কি দৈবিক শক্তি এটা বা ভগৱানে আহি পেলাই মানুহৰ জীৱনত ভগৱানে কেতিয়াও হস্তক্ষেপ নকৰে আহি পেলাই একো হলনি কৰি মহাভাৰতৰ দিনত হৈছিল কৃষ্ণ আহি পেলাই মানুহৰ জীৱনৰ মাজত আহি পেলাই কিবা এটা হলনি কৰি দিছিল আজিৰ যুগত আমি হেতু নামানো যে কলিযুগ চলি আছে আমাৰ যুগত আমি নামানো যে ভগৱানে আহি আমাৰ মানুহৰ জীৱনত কি চলি আছে কি চলনে তাতে হেৰফেৰ কৰিব কিন্তু যদি হেতু কোনবাই বিশ্বাস কৰিছে আৰু সেই বিশ্বাসটো ভাঙি দিব বিচাৰে নাই ডিভাইন ইন্টাৰভেনচনৰ ওপৰত যোনটো বিশ্বাস আছে লেঞ্চৰ হেতু ভাঙি দিব নিবিচাৰাই পোষ্টমাষ্টাৰজনে এই কামটো কৰিছে ভগৱানে পঠোৱা বুলি লিখি দিছে চিঠিখন সো সাইন কৰোতে গড বুলি সাইন কৰিছে সো দ্য পোষ্টমাষ্টাৰ সাইন্স দ্য লেটাৰ গড টু মেইনটেইন দ্য ইলিউজন দ্যাট Lencho's plea has been answered directly by a divine intervention knowing Lencho's unshakable এই ওয়ার্ডটো অলপ আগতে আমি unwavering বুলি লিখিছিলো এতিয়া এটা সিনোনিমাস ওয়ার্ড ইউজ কৰিছো হেতু কাৰণে সমাৰ্থক শব্দ এটা unwavering ৰ জায়গাত unshakable লিখিছো ঠিক আছে আপোনালোকক মই এটা chapter answers of ভিতৰত বেলেগ বেলেগ words দিছো একেটা বস্তু এক্সপ্ৰেছ কৰিবলৈ you can use these as synonyms unwavering তাৰ হলনি unshakable লিখিব পাৰে মন বুজি পাইছে সো আপোনাৰ vocabulary টো এটা ইমপ্ৰুভ কৰিলো knowing Lencho's unshakable faith in God and his belief that God would come to his aid knowing মানে কোনে জানিছিল কোনে knowing বুলি কৈছো the postmaster he knows হেতু কথা কৈছো যে এটো জানি পেলাই knowing that Lencho has an unwavering unshakable faith in God and his belief in God would come to and the belief that God would come to his aid মানে সহায় কৰিবলে first aid kit বুলি যে আমি কও তাৰ মানে প্ৰাথমিক যোনটো আপুনি মানুহক এটা বিপদৰ টাইমত সহায় দিব first aid so his aid to his help তাৰ মানে the postmaster comma এটো আমি punctuation দিব লাগে হা এনেকা বস্তুবিলাক যাতে আমি সেন্স বনাব পাৰো সেন্টেন্সটো যে knowing Lencho's unshakable faith in God and his belief that God would come to his aid অলপমান পজ এটা দিছো the postmaster আৰু অলপ পজ দিছো in an act of compassion আৰু অলপ পজ দিছো chooses to endorse the letter with the divine name endorse মানে সহি কৰা কথাটো কৈছো endorse কৰিছে মানে সহি কৰিছে সাইন কৰিছে with the divine name মানে দৈবিক নাম মানে ভগৱান গড বুলি যে সাইন কৰিছে সেই কথাটো কৈছো ৰাইট অলপমান ষ্টাইলিষ্টিকলি লিখিছো আনসাৰটো অলপমান আমি টোনটো মেচিউৰ কৰিছো যাতে আপোনাৰ আনসাৰটো সুন্দৰ হয় লাষ্টৰ লাইনটো সব কি সুন্দৰভাৱে আপুনি এনেকৈ লিখিব পাৰে বুজি পাইছে এনে লিখি দিয়াতকে যে to help Lencho the postmaster signed the and to help Lencho and to make sure that his belief is not broken in God that his belief in God is not broken the postmaster signed the letter as God heneke likhi diatke sida sidi right ami olopman stylistically likhibo paru ei answer to
সো এটো আপুনি পঢ়ি চাব আকৌ এবাৰ ভালকৈ আৰু এটো বহুত সুন্দৰভাৱে এনেকৈ আপুনি লিখিব পাৰে বহুত ধুনীয়াকৈ আপুনি ইয়াতে মাৰ্ক স্কোৰিং কৰিব পৰাকে আৰু টিচাৰজনো ইমপ্ৰেছ হৈ যাব আপোনাৰ আনসাৰটো চেক কৰে যদি আপুনি এনেকৈ সুন্দৰভাৱে লিখে ক্লিয়াৰ okay so make sure you understand how this is being structured clear next question to solve question number 3 meaning to size clear ami so question number 2 eta moi longer version di ase apunaloke a to screenshot korilo pare aru apnalokok moi a same question tur দুটা কোশ্চেন যে আসলে দুইটা কোশ্চেনৰ পাৰ্ট দিছো যদি আপোনাক দীঘলীয়া আনসাৰ হিচাপে দিয়ে তো বেছি মাৰ্কছৰ কাৰণে আপুনি যদি লিখে ৰাইট তেতিয়া আপুনি পাৰ কোশ্চেন দুটা কোশ্চেন এড হৈ কোশ্চেনটো বনি আছিল তো মই পাৰ্ট বাই পাৰ্ট কৰি দিছো এটা লংগাৰ ভাৰ্জনটো আপোনালোকক দেখাই আছো তেতিয়া আপোনালোকে এই ইয়েলো কালাৰ পাৰ্ট যোনখিনি দিছো মই আমি এখিনি অলৰেডি লিখিছো আমাৰ ফাৰ্স্ট পাৰ্টৰ কাৰণে এখিনি লিখিছো সেকেন্ড পাৰ্টৰ কাৰণে এই পাৰ্টখিনি লিখিছো ব্লু কালাৰ খিনি আৰু দুইটা পাৰ্টতে যদি মই বেছি মাৰ্কছৰ কাৰণে লিখিব লগা হয় মই এই ইয়েলো পাৰ্টখিনি এড কৰিম ফাৰ্স্ট পাৰ্ট অফ দ্য কোশ্চেনত মই এই ইয়েলো পাৰ্টখিনি এড কৰি দিম আৰু সেকেন্ড part of the question of why did the postmaster sign a letter god tate moi ei yellow part khini extra add korim ekhini already likhisu short answer junto moi matro ami discuss korisu so ei duta apuni screenshot loi log why does the postmaster send money to Lencho screenshot loi log yellow part khini likhi dio paribo add kori dio paribo answer tu jodi apuni digholi answer likhibo bisare thik ase aru second part of the question tu asle why does the postmaster sign the letter god tate apuni ei yellow part khini add kori dio pare so that you get the longer version besi marks okane answer tu likhibole gole so in total আমি যদি লংগাৰ আনসাৰ লিখো তেতিয়া আমি এই গুটেইখিনি এই দুইটা পাৰ্টৰ কাৰণে গুটেই ব্লু আৰু ইয়েলো দুইটা পাৰ্ট লিখি দিম তেতিয়া আমাৰ দীঘলীয়া আনসাৰ এটা বনি যাব ফৰ হাই বেস ফৰ মোৰ মাৰ্কস ক্লিয়াৰ যদি বেছি মাৰ্কছৰ কাৰণে কোশ্চেনটো হাজা হয় সো নেক্সট আমি চাও কোশ্চেন নম্বৰ 3 তাৰ আগতে মই এই প্ৰভিডেন্স ওয়াৰ্ডটো বুজাই দিছো কাৰণ মই ইয়াতে আপোনালোকৰ এক জাগাত providence word to add কৰিছে যেনেকৈ this gesture not only provides solace মানে কি হান্তনা solace মানে হৈছে হান্তনা consolation prize বুলি যে কয় আপোনালোকে স্কুলত তাৰ মানে কি solace দিয়া এক ধৰণে হান্তনা দিয়া ঠিক আছে solace to Lencho but also reaffirms মানে আকৌ এবাৰ অলৰেডি বিশ্বাস আছে বিশ্বাসটোক আকৌ বঢ়াই দিয়ে reaffirm কৰি দিয়ে affirmation দিয়া তাৰ মানে নিজকে বিশ্বাস দিয়া reaffirm কৰোৱা তাৰ মানে কনফাৰ্ম হৈ লোৱা যে মই যদি বিশ্বাস কৰিছো হেতুৱে হয় so reaffirms his faith in divine providence মানে কি providence word to use কৰিছো ইয়াতে providence or meaning to ki providence or meaning to yate discuss korlo ami sab providence mane hoise in English it typically refers to the protective care or guidance of a higher power or divine being kiba eta doibik shoktir juntu apunak ৰক্ষা কৰা বা আপোনাক সুৰক্ষা দিয়া যোনটো এটা শক্তিৰ ওপৰত বিশ্বাস থাকে মানুহৰ হেতু providence বুলি কয় আৰু দৈবিক যেহেতু divine providence বুলি আমি কওঁ right often associated with god generally ভগৱানৰ লগত কাৰণ এটো generally বুলি কৈছো বা often বুলি কৈছো সদায় ভগৱান কিয় নহয় কাৰণ কিছুমান মানুহে ভগৱান বুলি নামানিব পাৰে বস্তুটো বাট কিবা এটা শক্তি বুলি মানিব পাৰে যে ভগৱান নহয় বাট কিবা এটা শক্তি আছে some higher power হ'ব পাৰে কোনবাই কম্পিউটাৰ প্ৰগ্ৰামিং কৰি আমাক বনাইছে সো হেই জুনে কম্পিউটাৰ প্ৰগ্ৰামিংটো কৰিছে তেওঁলোকক মানিব পাৰে হেতু ভগৱান বুলি নামানিব পাৰে some programmer in a higher dimension fourth dimension right হেনেকেও মানিব পাৰে সো হেই বস্তুটো সো that's why we are writing this as often associated with god এটো কি ইমপ্লাই কৰে বা কি বুজায় এক ধৰণে it implies the belief that there is a benevolent force benevolent মানে কি বহুত ভাল জুনে আপোনাক ৰক্ষা কৰে আপোনাক সুৰক্ষা দিয়ে আৰু জুনে আপোনাক আপোনাৰ ভাল বিচাৰে আপোনাৰ ভালৰ হকে কাম কৰে benevolent বুলি কয় হেতু বস্তু bene word to মন ৰাখিব it always relates to good bene means good okay bene word to যেতিয়া আহিব মনত ৰাখিব এটো good ভাল বুজায় benevolent force shaping and overseeing the events of the universe for the greater good এই বিশ্বাসটোক providence বুলি কয় আৰু আমি তাৰ মানে বুজিবলৈ গলে শব্দটোৰ সাধাৰণতে উচ্চ শক্তি বা ঈশ্বৰীয় সত্যতাৰ সুৰক্ষামূলক যত্ন বা নিৰ্দেশনক বুজোৱা হয় ৰাইট যি প্ৰায় ঈশ্বৰৰ সৈতে সম্পৰ্কিত হিচাপে লিখো আমি ৰাইট কিছুমানে আপোনাৰ এনেকুৱা ইলুমিনাটি জাতীয় বস্তুটো বিশ্বাস কৰে যে ভাল হিচাপেও কিছুমান বিচাৰে বেয়া হিচাপে বিশ্বাস কৰে বাট ভালৰ পিনৰ পৰা বিশ্বাস কৰে এটো কয় যে এটো আমাক চাই আছে আমাৰ ৰক্ষা আৰু সুৰক্ষাৰ ওপৰত নজৰ ৰাখি আছে সো এনেকুৱা বস্তুবিলাক আমাৰ providence বুলি কোৱা হয় এনেকুৱা higher power beliefs বিলাক সো এই wordটো ইয়াতে মই এড কৰি দিছিলো কাৰণে হেতু ডিসকাস কৰিছো question number 3 to চাও এতিয়া did Lencho try to find out who had sent the money to him why or why not এটো question আমি একদম ইজিলি আনসাৰ দিব পাৰো সো Lencho did not try to find out who sent the money to him কিয় because he was convinced মানে তেওঁ এটো বিশ্বাস একদম অন্তৰত সোমাই আছিল convinced তেওঁ এটো মানি লৈছিল ভালদৰে যে that the money was sent by God in response to his letter যে তেওঁ চিঠিখনলৈ উত্তৰ আহিছে আৰু ভগৱানে উত্তৰ দিছে চিঠিখনত তেওঁ হেতু কাৰণ ভগৱানৰ ওপৰত তেওঁ ইমানে এটা বিশ্বাস আছে যে মই চিঠি লিখিছো ভগৱানটো উত্তৰ দিব একো ডাঙৰ কথা নহয় হেতু তেওঁ সেইকাৰণে একদমই সাৰপ্ৰাইজড হোৱা নাছিল এটো যে পইচা আহিছে চিঠিখনত ৰাইট আৰু সেইকাৰণে তেওঁ এটো বিচাৰি উলিয়াব ট্ৰাই কৰিছিল পইচাটো ক'ৰ পৰা আহিছে চাওক কোনে বিশ্বাস নকৰিব যে পইচা আহিছে জুনে ভগৱানৰ ওপৰত ফুল বিশ্বাস ৰখা নাই
সম্পূৰ্ণ বিশ্বাস ৰখা নাই তেওঁ ভাবিব যে মই ভগৱানক লিখিছিলোঁ বাট মই এক্সপেক্ট কৰা নাছিলোঁ ভগৱানৰ পৰা কিবা ৰেছপন্স আহিব এইটো পইচা আছে তাৰ মানে কোনোবাই পঢ়িছে চিঠিখন কোনোবাই দিছে চাগে পইচাটো ভাবি চাব লেঞ্চই ভাবিও চোৱা নাই কাৰণ তেওঁৰ কথাটো হ'ল ভগৱানক চিঠি লিখিছোঁ ভগৱানে আনচাৰ দিবই So that's the thing. Hedu yate mention korim, right? He was convinced that the money was sent by God in response to his letter. And Lencho's strong faith and belief in divine intervention led him to this conclusion, right? And he did not consider that the money could have been sent by anyone else. Ekhini kotha likhi loisu. Tar pisot ami last etu likhisu. Therefore, he did not feel the need to investigate the source of the money. He karone teo ei wire answer to etu hobo je he did not feel the need to investigate the source of the money because ei kita reason karone teo iman বিশ্বাস এটা আছে ভগৱানৰ ওপৰত আৰু ভগৱানৰ শক্তিৰ ওপৰত যে তেওঁ এটো ভাবিব লগিয়া হোৱা নাই যে কনসিডাৰ কৰা নাই ভাবিয়ে চোৱা নাই সেকেন্ড থট দি পেলাই যে বেলেগ কোনোবা এটো পইচা পঠাব ভগৱানৰ বাহিৰে so therefore he তেওঁ ইনভেষ্টিগেট কৰা নাই clear that's why he did not investigate understood এইটোৱে আমাৰ আনসাৰ clear Number 4 question is why does Lencho think someone has taken the money? What is the irony in the situation? Etu eta bahut important question. Etu bahut important question. Etu highlight koro. Karon etu question e apunar gutei chapter to apuni buzi pale na nai ar last ot jontu twist dile story tut jomoni twist eta hasyakor twist eta dile sarcastic aru alopman satiric twist eta dile hetu apuni buzi satirical twist eta dile hetu buzi pale nai he bostu tu yate test kori ase answer ei question tut so etu question ataitko besi understanding based question hoy amar yate so etu eta ami uttor to enekoi likhim sao Take a look at how I'm writing the answer here. Lencho believes that someone has taken the money because the amount he received was less than what he had requested in his letter to God. Bhagwanok junkhon te chithi likhisile hetur hisabot tate jiman poisa kosile tar hisabot poisa kom ahise teo hetur karone bissak hetu je kunba na kunba etu poisa sur korise he perceives mane teo etu teo drishtibhongit bostutu enekwa teo etu perceive korise teo etu bujise that this shortfall mane kihor shortfall poisa du je kom ahise hetu kotha koisu he perceives this shortfall as evidence mane ki proof as evidence of theft comma assuming mane dharona eta banai lua eko তথ্য নথকাকে ধাৰণা বনালে আমি assumption বুলি কওঁ তেওঁ হেতু কাৰণে তথ্য নোহোৱাকে ধাৰণা এটা বনাই লৈছে নিজৰ মাইন্ডত কাৰণে assuming বুলি কৈছো assuming that কি assume কৰিছে assuming that the difference has been pocketed by the post office employees pocketed বুলি লিখিছো pocketed মানে কি তা মানে পকেটত ধুনিয়াকে গুছি গল সবৰে পইচাটো তা মানে পইচাটো মাৰিলে তা মানে পইচাটো চুৰ কৰিলে ঠিক আছে সো পকেটেড বুলি কৈছো পকেটেড বাই হুম কাৰ পকেটত গল পইচাটো পকেটেড বাই দ্য পোষ্ট অফিস এমপ্লয়িজ তা মানে তেওঁলোকে মানে তেওঁলোকৰ অধিকাৰ পইচা নাছিল যদি তেওঁলোকে নিজৰ পকেটত সোমাই লৈছে পইচাটো দে পকেটেড দ্য মানি দে এক ধৰণে ষ্টল দ্য মানি ক্লিয়াৰ Next part of the question is what is the irony? Etu ataitko important question. Moi je koisu ei question important hoy eitu. What is the irony? Irony to apuni bujha parise na kahini to juntu irony mane ki যে অদ্ভুত বস্তু এটা হৈছে সেই বস্তুটো আমি ইয়াতে বুজাব লাগিব যে কি অদ্ভুত বস্তু এটা হল বা কি আচৰিত বস্তু আচৰিত আইৰনিক বস্তুটো সদায় আচৰিত হয় আৰু উলটা এটা ইফেক্ট হোৱা বস্তুটাক আমি আইৰনিক বুলি কওঁ যে কৰিব গৈছিল কিবা এটা হল উলটা বস্তু এটা ইটস আইৰনিক যেনেকৈ পোষ্টমাষ্টাৰ জনে বহুত ভাল ভাবি পেলাই লেঞ্চই বহুত সুখী হৈ যাব বহুত ভাল পাই যাব বুলি এই বস্তুটো কৰিলে যে পইচা কালেক্ট কৰি তেওঁক দিও উলটা ৰিয়াকচন এটা হৈ গ'ল প্ৰতিক্ৰিয়াটো একদমই উলটা হ'ল যোনটো আশা কৰিছিল তাৰ একদম উলটা হ'ল যে তেওঁ হেতুক লৈ পেলাই খংহে উঠিল তেওঁ আৰু উলটা জুনে ভাল কাম কৰিলে তেওঁৰ কাৰণে তেওঁ লোকক চুৰ বুলিহে ভাবিলে সো এটুক আমি একদম উলটা পৰিস্থিতি হৈ গ'ল হেতুক আমি আইৰনিক বুলি কওঁ ইংৰাজীত সো ইয়াতে আমি লিখিব লাগিব হেতুৰ বিষয় যে আইৰনি ইন লেঞ্চো সাসপেক্টিং দ্য পোষ্ট অফিস এমপ্লয়িজ এজ ক্ৰুকস আমাক চ্যাপ্টাৰটো ক্ৰুকস ওয়াৰ্ডটো ইউজ কৰিছে সো মই আনসাৰটো ইয়াতে ক্ৰুকস ওয়াৰ্ডটো সোমাই দিছো কাৰণ আমাৰ যাতে টিচাৰ জনেও গম পাই যে চ্যাপ্টাৰটো ভালকে পঢ়িছে ষ্টুডেন্ট জনে সো ইয়াতে আমি এটো লিখিছো যে আইৰনি ইন লেঞ্চো সাসপেক্টিং তাৰ মানে সাসপেক্ট কৰা মানে সন্দেহ কৰা যে the post office employees as crooks lies in the fact that it is the postmaster himself irony to eitut ase ei fact tut ase ei kotha tut ase je it is the postmaster himself who initiated the collection of money initiate korisile arambho korisile poisa collect kora kam to right who initiated the collection of money to help Lencho's suspicion towards the very individuals towards the very mane hey manu ke jone the same people jone help korim boli loisile teonukoke suspect kora those very people the suspicion towards the very individuals who were trying to assist kora mane sahay kora showcases ei word to alba gone moi koisilu no showcases ki showcase kore ki dekhai ki ছবি এখন দাঙি তুলে showcases a dramatic irony tuk ako moi eta bikhekhone shobdo di describe কৰিছো dramatic ta mane asoriত dramatic mane asoriত drama serials বিলাক আপোনালোকে যদি চাই ঘৰত যে আপোনালোকৰ মাহতে চাই চাগে বহুতৰ যে drama serial বোৰ চাই তাতে কি asoriত বস্তু দেখাই দিয়ে ৰাইট ধুম দানা টাইপ বস্তু দেখাই দিয়ে that is dramatic ta mane বস্তুটো জিমান সিম্পল হয় তাতকে বহুত বেছি
গভীৰ বা বহুত বেছি ড্ৰামাটাইজ কৰি পেলাই দেখুওৱা সো আইৰনিটো বহুত ড্ৰামাটিক হয় ইয়াতে আসলতে বহুত ড্ৰামাটিক হয় যে সহায় কৰিবলৈ মানুহকেইজনকে চুৰ বুলি ভাবিলে এইটো আচৰিত বস্তু এটা সো ইটস এ ড্ৰামাটিক আইৰনি হাইলাইটিং দ্য ডিসকানেক্ট মানে তালমেল নোহোৱা ডিসকানেক্ট হৈ যোৱা আপোনাৰ যেনেকৈ ডিসকানেক্ট হৈ গ'লে তাৰ এডাল ডিভাইচটোৰ পৰা কি হয় চাৰ্জাৰটো যদি ডিসকানেক্ট হৈ গৈছে চাৰ্জ লোৱা বন্ধ হৈ যায় তাৰমানে আঁতৰ হৈ যোৱা বস্তুটো তাৰমানে কানেক্ট হোৱা নাই ভালকৈ দুটা বস্তু ৰিলেট হোৱা নাই লিংক হোৱা নাই সো ডিসকানেক্ট কিহৰ মাজত যোনটো লেন্সৰ পাৰচেপশ্যন যোনটো লেন্সৰ ধাৰণা আৰু যোনটো আসলতে হৈ আছে যোনটো ৰিয়েলিটি হয় ৰিয়েলিটি আৰু পাৰচেপশ্যনৰ মাজত যোনটো এটা বৃহৎ ইয়াতে এটা ডিভাইড এটা হৈছে বা ডিসকানেক্ট হৈছে সেইটোৱে হৈছে এই কাহিনীটোৰ আইৰনিটো বুজি পালে এইটো আছিলে আমাৰ গোটেই কোৱেশ্চনছ কেইটাৰ ডিসকাশনটো আৰু ইয়াতে মই আপোনালোকক কোৱেশ্চন নম্বৰ 4 এটা লংগাৰ ভাৰ্চনত দিছো য'ত নেকি যোনখিনি ব্লু কালাৰ পাৰ্টছ হয় সেইখিনি তাৰমানে মই অলৰেডি শৰ্টাৰ ফৰ্ম অফ দ্য আনসাৰটো লিখিছো এই মাজত দুটা লাইন এক্সট্ৰা এড কৰি দিছো দুইটা পেৰাগ্ৰাফত ইয়েলো কালাৰ লাইনছ কেইটা টু মেক দ্য আনসাৰ a bit more to be able to adapt better to a longer version of the answer so there's more marks associated with the question অলপ যদি বেছি মাৰ্কছৰ কাৰণে আহে 5 মাৰ্কছৰ ধৰণৰ কোৱেশ্চনত মই এনেকৈ লিখিব পাৰোঁ অলপ দীঘলীয়া আহিলে ঠিক আছে দীঘলীয়াকৈ আহিলে আৰু যদি 2-3 মাৰ্কছৰ কোৱেশ্চন হয় তেতিয়া মই এনেকৈ লিখিম ক্লিয়াৰ আৰু 5 মাৰ্কছৰ আহিলে মই অলপ এনেকৈ লিখিম আনসাৰ ইয়েলো কালাৰ লাইনছ কেইটা আপোনালোকে চাব পাৰে য'ত মই এক্সট্ৰা ৱৰ্ডছ কেইটা দিছোঁ স্ক্ৰীনশ্বট লৈ ল'ব দিছ ইজ দ্য লংগাৰ ভাৰ্চন অফ দ্য কুৱেশ্চন আনসাৰ অ'কে ষ্টুডেণ্টছ ঠিক আছে সো মই আপোনালোক এটা হোমৱৰ্ক এক্টিভিটি দিছোঁ তিনটা বাক্য লিখিব য'ত আপুনি এই আইৰনি শব্দটো ব্যৱহাৰ কৰিব পাৰে য'ত নেকি সেন্টেন্সত আইৰনিটো আপুনি এক্সাম্পলত দেখাব পাৰে সেন্টেন্সটো এটা আপুনি সিচুৱেশ্যন বা এটা পৰিস্থিতি আপুনি দেখাব পাৰে যোনটো আইৰনিক হয় আৰু সেইকাৰণে আইৰনি ৱৰ্ডটো আপুনি ইউজ কৰিব পাৰে যেনেকৈ ক'ব পাৰে আপুনি যে দ্য আইৰনি ইন দ্য সিচুৱেশ্যন the irony in the situation lay in the fact that but the irony in the situation lies in the fact that এনেকৈ ক'ব পাৰে The irony in this situation lies in the fact that তাৰপিছত XYZ আপুনি যি সিচুৱেশ্যন লিখিব বিচাৰে মই কৈ নিদিওঁ সেইটো আপোনাৰ ইমাজিনেশ্যনৰ ওপৰত দিছোঁ আপুনি কেনেকুৱা সিচুৱেশ্যনক আইৰনিক বুলি ক'ব পাৰে আৰু কেনেকৈ আপুনি সেন্টেন্সত ইউজ কৰিব পাৰিব এইটো তিনিটা সেন্টেন্সেছ বেছি নহয় জাষ্ট 3 সেন্টেন্সেছ সো দ্যাট আপোনালোক সকলোৰে মাইণ্ডত আইডিয়াটো বনে যে এই বস্তুটোক আইৰনিক বুলি ক'ব পাৰি ৰাইট আইৰনিক বুলি ক'লে এডজেক্টিভ হয় আইৰনি বুলি ক'লে নাউন ফৰ্মটো হয় নামাকৰণ কৰি কোৱা হয় সো মোক আইৰনি ৱৰ্ডটো লাগে আপুনি এডজেক্টিভ ফৰ্মটো ইউজ কৰিব পাৰে আইৰনিক বুলি ক'ব পাৰে সেন্টেন্সটো লিখোতে সো তাতে একো ধৰা বন্ধা নাই ক্লিয়াৰ সো 3 সেন্টেন্সেছ সেইটো আপোনাক হোমৱৰ্ক দিছোঁ অ'কে ষ্টুডেণ্টছ তেনেহ'লে ক্লাছটো আজি ভাল লাগিল জনাব কেনেকুৱা লাগিল আপোনালোকৰো ক্লাছটো আৰু লাইক বাটনটো ডেফিনেটলি হিট কৰিব এণ্ড কমেণ্ট ছেকশ্যনত জনাব আপোনালোকৰ কিবা যদি ডাউটছ আছে কিবা যদি এনি কাইণ্ড অফ কুৱেৰিজ আছে লেট মি ন' ইন দ্য কমেণ্ট ছেকশ্যন অ'কে এভৰিবডি আৰু ছাবস্ক্ৰাইব কৰা নাই যদি আমাৰ স্মাৰ্ট স্কুল নৰ্থ ইষ্ট চেনেললৈকে এতিয়ালৈ ৰঙা ছাবস্ক্ৰাইব বাটনটো তলত জিলিকি আছে হিট দ্য ছাবস্ক্ৰাইব বাটন এণ্ড য়েছ টাৰ্ণ অন দ্য নটিফিকেশ্যন বেল চ' ডেট আপোনালোকে গম পায় নেক্সট ক্লাছটো কেতিয়া কেইটা বজাত কাৰ কোনজন ফেকাল্টিৰ কি ক্লাছ আছে চ' ডেট আপোনালোকে টাইমত ক্লাছটো জইন কৰিব পাৰে চাব পাৰে ক্লাছটো আৰু ধুনীয়াকৈ আপোনালোকে আপোনালোকৰ প্ৰিপেৰেশ্যন কৰি থাকিব পাৰে লগ পাম নেক্সট ক্লাছত এভৰিবডি টিল দেন টেক কেয়াৰ পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা